24 ডিসেম্বর 2021 তারিখে আমার মাজৰ পৰা বিদায় লোৱা আমাৰ বন্ধু সপোন বৰঠাকুৰৰ স্মৃতিত সপোনৰে পত্নী ডাক্তৰ ৰুবি কটকীয়ে লিখা কবিতা সোঁৱৰণি। হঠাতে অতীত হৈ পৰা তোমাৰ মোৰ সোণোৱালী দিনবোৰ এতিয়া মাথো সোঁৱৰণি। প্ৰেমৰ ভোগ জৰাৰে বৈ থকা হেঁপাহৰ নদীখন আজি হ'ল দেখোন এক মৰা সুঁতি। সপোন হেৰাই গ'ল, ৰং সলনি হ'ল, আশাৰ বালিচাপৰিত মুখ ঠেকেচা খাই পৰি ৰ'লো এখিলা সৰাপাত হৈ নিশ্চ নিৰাশ্ৰয়। খালী খালী বুকুখন ৰিঙা ৰিঙা খন, হেৰুৱাৰ বেদনাই কোঙা কৰা মন। তুমি বিহীন জীৱন যেন ভাৱনাৰ ক্ৰন্দন, টোপ টোপ অশ্ৰুসৰে নিয়ৰ কণা হৈ শূন্যতে উপঙি আছো দিশহাৰা হৈ। কিন্তু শূন্যত আৰু ভৰ থাকে, দুখৰ ভৰ বৰ কষ্টকৰ। হয়তো সময়ে দিব পাৰে প্ৰলেপ মলমৰ,